হেল্ল' ফ্ৰেণ্ডছ আম চেনেল ফেক্টছ ইকেটছক আপোনাক স্বাগত আজি আম চেনেল আপোনালোক আছে গোটেই নোৱাৰ নোটিকেচন যা কি বাঢ়িছে জিলা কোৰ্ট গঞ্জামে তই আচন্তু আকৌ ডেৰী নকৰি চিধা ডিটেইল নোটিকেচন দেখিবা সেই জাণি না যে কেমি কণ ৰ এজ লিমিট কেতিয়া কণ ৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া কণ কণ আও ক' পোষ্ট কেতিয়া কণ ভেকেন্সি ৰচি আগৰী ৱাইজৰ ভাকেন্সি পজিচন লাষ্ট ডেট ছালৰী ইত্যাদি সব ডিছকচ কৰিব কিন্তু তাৰপিছত যদি আপোনাৰ আম চেনেল চবসক্ৰাইব কৰি তে এব সবসক্ৰাইব কৰি নি ফললৈকে এই চেনেল আকৌ আচাৰ অন্ান্য জব নোটিফিকেশ্যন ভিত্তিক ভিডিঅ'গুড়িক আপোনাৰ দেখিব পাই আপুনি আপোনাৰ স্ক্ৰিন দেখি পাৰিব অফিচ অফ দ ডিষ্ট্ৰিক্ট জজ গঞ্জামেট ব্ৰহ্মপুৰৰ

চিডুল কাষ্টৰে বা এ চিৰে ৰতা আউ এছ টি ৰব আপোনাৰ ষোল্লটা এমি ট'টাল অঁ আপোনাৰ কেতেচালিছা পষ্ট ৰ আপোনাৰ ট'টাল ষ্টেনোগ্ৰাফৰ গ্ৰেড থ্ৰী ইয়াৰ বি চালৰী দেখি দিয়ক পঁচিছ হাজাৰ পাঁচশ প্লছ তাৰ অদৰ আলাউনচেছ ইয়াৰ ট'টাল পষ্ট ৰ তাৰ ভিতৰত এছ টি ৰব পাঁচটা এ চি ৰৰ গোটেই ইউ আৰৰৰ গোটেই জুনিয়ৰ টাইপিষ্টৰ সেইমি জুনিয়ৰ টাইপিষ্টৰ কেতিয়া প'ষ্ট অঁ ন দুইটা অঁ এ

স্টেট গভর্নমেন্টর আছে নেক্স আসলা কোণ না ওড়িয়া তাপরে সালবে অফ গুড ক্যারেক্টর আউ সালবি অফ সাউন্ড হেলথ এইসব নর্মাল জিনিস সব রহব আছে না এইটা রস্ট রব যে এম্পলমেন্ট এক্সচেঞ্জে আপনার নাম রেজিষ্ট হয়ে থাকবে এটি কি আপনার কমন তাপরে নেক্সট কোণ আসলা না যে জুনি টাইপিস্ট কিনা জুনিয়র টাইপিস্ট আপনার মিনিমম স্পিড আপনার থাকব ফর্টি ওয়ার্ডস মিনিট ইংলিশ টাইপ আও আপোনাৰ ষ্টেনোগ্ৰাফৰ পৰা থিনিমম এইটি ৱাৰ্ডছ শৰ্ট হেণ্ডৰে আও ফৰ্টিট ৱাৰ্ডছ থেণ্ট ইংলিছ টাইপ ৰাইট্ৰ আপোনাৰ এইটাৰ ষ্টেনোগ্ৰাফৰ পৰা এই দুইটা হ'ল চেপাৰেট এইটা টাইপ পেষ্ট আইটে ষ্টেন' পাই এই নেক্সট দেখিব চালৰী ডমিন পৰা ডমিন পূৰা চেম ৰ যা ঠাই আপোনাৰ জুনিয়ৰ ক্লৰ্ক অম কপিষ্ট আৰু ষ্টেনোগ্ৰাফৰ পৰা যা ঠাই চালৰী ডমিন বিম ৰ আই ট্ৰেনিং সেনেকুৱা কমপ্লিট কৰি দৰকাৰ দিলে সেই চালেৰী ডমিন হিচাপে জব পাই এইটা হ'ব তাৰ আচনাল কোৱাফিকেচন নেক্সট দেখা ফি অফ এক্সামিনেচন ফি অফ এক্সামিনেচন ক' নে ফি অফ এক্সামিনেচন এই কোনো প্ৰকাৰ ফি নাই ষ্টেট গভৰ্ণমেণ্টৰ নোটিকেশ্যন এঘাৰ চাৰি দুাৰ বাইছ ডেটেড অনুযায়ী ফি সু ৱেব আউট হৈ যায় নেক্সট কণ কণ ডকুমেণ্ট দে আপোনাক টেন্থর মার্ক সিট আার্টিফিকেট দেবে সেলফ আটেষ্টেড প্লস টুর মার্কশিট আপ সার্টিফিকেট দেবে সেলফ আটেষ্টেড আপনার কম্প্যুটর সার্টিফিকেট দেবে সেলফ আটেষ্টেড তা কন দেবে না স্টেগ্রাফি রিয়ে স্টেগ্রাফি কিংবা টাইপিং পা পকেবে সে তাঁকর কনস্ট সার্টিফিকেট দেবে সেলফ আটেস্টেড তার কপি দেবেও যে অমিন পর পকেবে সে তার আর্ আই ট্রেনিং যে কমপ্লিট করতে হবে তার সার্টিফিকেট দেবে নস্টা কোণ দুইটা অরিজিনাল ক্যারেক্টর সার্টিফিকেট দেবে যেগুলোকে ইস্যু করাই তো আপনার গেজেটেড অফিচৰ কু নেক্সট ক' ৰ তিনিটা পাছপোৰ্ট সাইজ ফটোগ্ৰাফ দেউতি গোটেই ফৰ্ম আপোনাৰ অলৰেডি পেষ্ট কৰি আও তিনিটা চেলফ আড্ৰেছ এনভলভ দেউৰক পঁচিছ পঁচিছ টকাৰ ষ্টাফ প্ৰত্যেকটিৰে লাগি থাকিব কেৱল এনভলভ গুড়া হি ভেৰে দে নেক্সট ৰ নেক্সট যদি আপোনাৰ কোনো প্ৰকাৰ ৰিজৰভেচন ক্লেইম কৰু ত'লে তাৰ কনচৰ্ চাৰ্টিফিকেট আপোনাৰ

তিনিটা ষ্টেজৰে এক্সামিনেচন হ'ব ফাৰ্ষ্ট ৰো ৱান টু থ্ৰী দিয়া ইংলিছ আৰিথমেটিক জিকে এইগুড়া হ'ব ৰিট ৰিট ৰক শে মাৰ্ক দেন আপোনাৰ এইটা ৰ কম্পুটৰ সাইন্স টেষ্ট যদি আপোনাৰ ৰিটেন পাছ কৰোঁ দেন দে কম্পুটৰ চাইন্স টেষ্ট এইটাই ৰব আপোনাৰ প্ৰাক্টিকা টেষ্টটা এইটাৰ ওৱান আৱাৰ হ'ব আইটা ৰ ভাইভা বস যদি আপোনাৰ কম্পুটৰ চাইন্স টেষ্ট পাছ কৰ বাইভাবছ দিব এলিজিবল হেব ই চিলাবচ দেখি নি চিলাবছ ক' আছে নাই ইংলিছ পাই অঁ ফাৰ্ষ্ট গোটেই এছ এ পঢ়িব ইংলিশে আও গোটেই লেটৰ কিপ্লিকেশ্যন পঢ়িব ইংলিছৰ আেচেজ ৰহিব যা আক ট্ৰান্সলেট কৰিব পাৰিব ইংলিছ আছে ইংল পেচেজ ৰ আপোনাক ওড়িয়ে ট্ৰাঞ্চলেট কৰিব পাৰিব আৰু গোটেই সমৰি ৰ গোটেই পেচেজ ৰব তাৰ সমৰি আপোনাক লেখিবমি এৰিথমেটিকৰ কণ ৰ এৰিথমেটিক এইসবু ৰব যা যি দিয়া হ'ব আপোনাৰ দেখি নেবেবে আমি ইয়াৰ

এইবেনোগ্ৰাফৰ গ্ৰেড থ্ৰী ৰখা ষ্টেনোগ্ৰাফৰ গ্ৰেড থ্ৰীৰ বিমান ৰংলিছ তাৰপৰা চৰ্ট এণ্ড আউট টাইপ ৰটিং টেষ্ট কম্পিউটাৰ চাইন্স টেষ্ট আই বায়বৰ্ছ টেষ্ট ইয়াৰ বিকিম অফ এগামেচন আৰু আপোনাৰ যি চিলাবচ পূৰা এক্সেক্টলি চেম এইবাৰ চালৰী ডমিন ক' পাৰিব চাললাৰী ডমিন ৰ আপোনালোকৰ এগজাম হ'ব ফাৰ্ষ্ট ইংলিছ হ'ব শহে মাৰ্কৰ এৰিথমেটিক হ'ব পচাছ মাৰ্কৰ টেকনিকাল নলেজ যোন ইন চৰ্ভে এণ্ড চেটলমেণ্ট থিঅৰি ৰব পচাছ মাৰ্কৰ প্ৰাক্টিকা ৰব

নহ'লে নিজে নেকি তাকৰ যি ড্ৰপ বক্স অঁ অফিচৰে সেই আপুনি নিজে নেকি তাক চবমিট কৰি দে পাৰিব এইয়া দেখি নিটাৰ আপোনাৰ ফৰ্মট আপ্লিকেশন কেমি ফিল্ কৰিবে আমি প্ৰত্যেকটা যেকি আিলেটেড ৰিক্ৰুটমেণ্টৰ আমি নোটিফিকেশ্যন আপোনাৰ ভিডিঅ' বনাইছোঁ প্ৰত্যেকটাৰে আমি দেখাই দিছোঁ এক্সেক্টলি চেম প্ৰত্যেকৰ আপ্লিকেশ্যন ফৰ্মা সমান দ ফাৰ্ষ্ট পোষ্ট আপ্লাইড ফৰ যা পোষ্ট আপ্লাই কৰিব লিখিব এই টাইপিষ্ট হ'লে টাইপ ইষ্ট আদৰ কিদৰ নেক্সট আচিব নাম এইদে এইটাৰ ব্লক লেটৰ মানে কেপিটালে লিখিব তাপে ফাদৰছ হজবেণ্ডছ নেম তাৰ চেক্স মেল অৰ্ ফিমেল দে মেৰেড কি অনি দেমানেণ্ট আেজেণ্ট আড্ৰেছ মোবাইল নম্বৰ ইমেল আড্ৰেছ এইগুড়া মষ্ট ফিলপ কৰ ডেট অফ বাৰ্থ ৰহিব আৰু এজ আপোনাৰ কেতিয়ে দিন হ'ব বাইছ আঠ দুই হাজাৰ বাইছৰ তাক কালকুলেট কৰি লিখিব এই যে ফট আপোনাৰ পেষ্ট কৰবে নেক্সট আপোনাৰ এগজামিনেচন যি যা এগাম দিয়া তাৰ এজুকেশ কোৱাফিকেচনৰ এই ডিটেইল পূৰা দেটেগৰী ফিল অপ কৰে দেন এই ই ফিজিকা অৰ্থমেডিকালি হেণ্ডিকেপ ই ৰবিব দেন ৰেলিজ নেচনালিটি ইণ্ডিয়ান তাৰপৰা এম্প্লয়মেণ্ট এক্সচেঞ্জ নম্বৰ যা থাকিব আৰু দুইটা কাৰেক্টৰ চাৰ্টিফিকেট যোগা দে তাৰ এই যে কাঠু কাঠ আপোনাৰ ইচ্যু কৰই তাৰ নাম আৰু তেজিগনেশন এই লিখিব

কাম হ'ব ত ভিডিঅ'টিৰে আমি আপোনাক দেখাইলোঁ যে কণ কণ ৰৈছে ইয়াৰ ডিটেইল নোটিকেশ্যন ভিতৰত কণ কণ অঁ আৰু কেমি আপোনাৰ ইয়াক ফিল অপ কৰোঁ তথাপি যদি আপোনাৰ কোনো প্ৰকাৰ ডাউট ৰৈ যেটলি আমাক কমেণ্ট বকসৰে কণ্টেক্ট কৰোঁ আমি উইদি নো টাইম ট্ৰাই কৰিব আপোনাক ৰিপ্লাই কৰিব আজি ভিডিঅ' এতিকি যদি আপোনাক ভিডিঅ'টি ভাল লাগি থাকে নিশ্চিতভাৱে লাইক আৰু চেয়াৰ কৰোঁ অন্মান সৈতে ধন্যবাদ জয় জগন্নাথ